এনইটিভি প্রতিদিনৰ সাপ্তাহিক সাংস্কৃতিক অনুষ্ঠান ৰংছোৰাৰ আজিৰ আমাৰ বিশেষ অতিথি অসমৰ সুদক্ষ সংগীত শিল্পী সু গায়িকা শ্ৰদ্ধেয়া সুদক্ষিণা শৰ্মা আমাৰ আটাইৰে মৰমৰ কুইন বাইদেউ। কুইন বাইদেউ নমস্কাৰ। আজি আমাৰ মাজত তেখেতৰ স্বামী অসমৰ সুদক্ষ সংগীত শিল্পী দিলীপ শৰ্মা নাই, কিন্তু আমাৰ সৌভাগ্য যে দিলীপ শৰ্মাৰ ঠাইত এতিয়া বহি আছে দিলীপ শৰ্মাৰ সুযোগ্য পুত্ৰ ঋষিৰাজ শৰ্মা। আজি আমি কথা পাতিবলৈ আহিছোঁ আপোনালোকৰ সংগীত যাত্ৰাৰ বিষয়ে। এটা সুদীৰ্ঘ সংগীত পৰিক্ৰমা আপোনালোক দুয়োজনে, দিলীপ শৰ্মা আৰু সুদক্ষিণা শৰ্মাই, অসমত পাৰ কৰিছে, আৰু সেয়া এটা সুকীয়া ইতিহাস বা এটা যুগ বুলি আমি ক'ব পাৰোঁ। এই যে দিলীপ শৰ্মা হেৰাই গ'ল, তেখেত হেৰুৱাৰ পিছত এই এটা বছৰ আপুনি সম্পূৰ্ণ কৰিলে দিলীপ শৰ্মাবিহীন এটা বছৰ, এই বছৰচোৱাত আপোনাৰ অনুভৱ কেনেকুৱা? অনুভৱ প্ৰথমতে ভাগি পৰিছিলো, কিন্তু যেতিয়া 30 অক্টোবৰৰ যেতিয়া বোমা বাৰুদ হ'ল, তাৰ নিৰীহ মানুহৰ মৃত্যু হ'ল, একেবাৰে প্ৰথম বিয়া কৰা মহিলাৰ নিজৰ স্বামীক হেৰুৱালে, এইবোৰ দেখি শুনি মোৰ সেই নিজৰ যিটো দুখ আছিল সেইটো মই তেওঁলোকৰ লগতে মিলাই দিলোঁ। আৰু সেইধৰণে এই সন্ত্ৰাসৰ বিৰুদ্ধে বা সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে মই শৰ্মাৰ মাতেৰে খোজকাঢ়ি ৰাইজৰ লগত ওলাই আহিছিল। হয়, এই এটা বছৰত আপোনাৰ স্বামী দিলীপ শৰ্মাৰ স্মৃতি ৰক্ষাৰ কাৰণে আপোনালোকৰ পৰিয়ালৰ ফালৰ পৰা বিভিন্ন চেষ্টা কৰি অহা বুলি আমি জানিব পাৰিছো, সেই বিষয়ে আমাৰ শ্ৰোতা বা দৰ্শকসকলক আপুনি অকণমান ইংগিত দিয়কচোন। আমি মানে এই শৰ্মাৰ 7 অক্টোবৰত মৃত্যু হৈছিলে, কিন্তু তিথিটো যিহেতু ঈদ পৰিলে, মহা অষ্টমী দিনাখন পৰিলে, আমি সেইমতে অনুষ্ঠিতভাৱে আমি মাংগলিক কামখিনি কৰিলো। কিন্তু তাৰ আগে আগে, পূজাৰ আগে আগে এখন চিডি কৰা হৈছে, সেইখনৰ নাম হৈছে আমি যে যাত্ৰী আলোক পথৰ। ইয়াৰ আগভাগ লৈছে মোৰ জোঁৱাই পৰমানন্দ মজুমদাৰে, ইয়াত কেইটামান শৰ্মাই নিজে গোৱা গীতো আছে, সেইবিলাক শৰ্মাই মই, আৰু তেখেতে ৰেডিঅ'ৰ যোগে যিবোৰ গান প্ৰচাৰ কৰিছিলে তাৰো কিছু গান, ছোৱালী ৰিজুশ্ৰী ঋষিৰাজ। আমি আন কথালৈ যোৱাৰ আগতে অকণমান এই তিনিটা গীতৰ ভিতৰত এটা গীতৰ অকণমান গ্লিমছ আমাক দিয়কচোন, আৰু ঋষিয়ে অকণমান সহযোগ কৰিব। নাহৰ ফুলে নুফুৱে তগৰ ফুলে নুফুৱাই, নাহৰ ফুলে নুফুৱাই, তগৰ ফুলে খুৱাব, তগৰ ফুলে নুফুৱাই, কপৌ ফুলে খুৱাব, নাহৰ ফুলে নুফুৱাই। অতি সুন্দৰ ফুলে। এইখিনিতে মনত পৰিছে দিলীপ দা আৰু আপুনি আপোনালোকৰ সংগীত জীৱনত খুব আদি অৱস্থাতে বিষ্ণুৰাভা আৰু জ্যোতিপ্ৰসাদকো লগ পাইছিলে, তেওঁলোকক হয় আৰু খুব আদৰ্শ ব্যক্তিত্ব আছিলে আপোনালোক দুগৰাকীৰ সংগীত জীৱনত, দুয়োগৰাকীৰে প্ৰভাৱ আছে। অকণমান স্মৃতিৰ মন্থন কৰকচোন, দুইজনে কেনেধৰণে লগ পাইছিলে বিষ্ণুৰাভা আৰু জ্যোতিপ্ৰসাদক? অকণমান মই জ্যোতিপ্ৰসাদ আগৰৱালাক লগ পাইছিলো তেজপুৰত, যেতিয়া দেউতা তেজপুৰলৈ গৈছিলে চাকৰিয়াৰ সূত্ৰে, তালৈ ট্ৰেঞ্চফাৰ হৈছিলে, তেতিয়া ভূপেন দাক কৰোঁ। ভূপেন দাক সেই পাল্লা গীতবোৰ যেতিয়া শিকাইছিলে, জয়মতী, সুনীত কিয়ৰী, বেউলা আদি গীতবোৰ যেতিয়া বিশ্বভা জ্যোতিপ্ৰসাদলৈ শিকাইছিলে, তেতিয়া মই শুনোতে শুনোতে মোৰ মনলৈ সংগীতৰ প্ৰতি ধাউতি হৈছিল নেকি, সেয়ে যে আৰম্ভ কৰিলোঁ, আৰু মই আজিও তাৰেই মই চলি আছোঁ। শেষত মই এটা গীতলৈ মই আঙুলিয়াব খুজিছো, সেইটো হ'ল এন্ধাৰ কাটিৰ নিশাতে। সেই গীতটো ভূপেন দাই লিখিছিলে, সুৰ দিছিলে, কিন্তু পৰৱৰ্তী সময়ত গোটেই অসমত গীতটো পপুলাৰ কৰিছিলে দিলীপ শৰ্মা আৰু সুদক্ষিণা শৰ্মাই। এন্ধাৰ
এটি ভোগা পজাতে পানীর কামিহার সাবুতি আইর পুনা কনে ভেকুরে আই ভোগ লাগি চাই ভাত আই পিয়া লাগি চাই গাখীর দে আই ডিঙি মোর শুকায়ে যায় আই এন্ধার দেখিছো মই